दिसपुर सरकार आवासगृह दखल सांसद दस माहे विधायक आवास खाली करा नाई प्रदान बरुवाय सांसद बरुवालय विधानसभा सचिवालय पत्र शीघ्र खाली करक विधायक आवास एया दिसपुर विधायक आवास गृह चौहद थका बी ब्लकर आवास नम्बर पांच किन्तु ए आवास एतिया नाथाके कोनो विधायक यार विपरीते विधायक आवंटित सरकारी आवास दीर्घदिन धरी दखल करी आछे धेमाजिर प्राक्तन विधायक तथा बर्तमानर सांसद प्रदान बरुवाय उल्लेखযোগ্য যে বিগত বিধানসভা নির্বাচনত ধেমাজিৰ পৰা নিৰ্বাচিত হৈ অহাৰ পিছতে প্ৰদান বৰুৱাক এই চৰকাৰী আৱাসটো আবণ্টন দিছিল বিধানসভা সচিবালয় কৰ্তৃপক্ষই ইয়াৰ পিছতে ধেমাজি লোকসভাৰ উপনিৰ্বাচনত বিজয়ী হৈ বিধায়ক পদৰ পৰা পদত্যাগ কৰিছিল বৰ্তমানৰ সাংসদজনে আনহাতে বিধায়কজনৰ পদত্যাগৰ ছয় মাহ পিছতে তেওঁক চৰকাৰী আৱাসটো খালী কৰিবলৈ জাননী দিছিল বিধানসভা সচিবালয়ে কিন্তু বিগত দশ মাহে সরকারি আবাসটু খালি করা নাই সাংসদ প্রদান বরুয়ায় যার ফলত কেবাগৰাকীও বিধায়ক বঞ্চিত হৈ আছে এটা ভাল সরকারি আবাস লাভৰ পৰা তেখেত যেতিয়া এমপি হৈ গল সমমানৰ মূলত আমি কৈছিলোঁ তেখেতক অনুৰোধ কৰাইছিলোঁ যে আমি বহুত মেম্বাৰক মানে কোৱাটা দিব পৰা নাই গতিকে তেখেতে কোৱাটাটো খালি কৰি দিলে আমাৰ কাৰণে বেলেগ এজনক দিব কাৰণে আমাৰ সুবিধা হ'ব শেহতীয়াভাৱে বিধায়ক আবাস গৃহ খালি কৰিবলৈ পুনৰ সাংসদ প্ৰদান বৰুৱাক জাননী দিছে বিধানসভা সচিবালয়ে আচলতেতো এতিয়া কোৱাটাৰ এটা দখল কৰি ফেলে যেতিয়া থাকে তেতিয়া অনুৰোধ কৰাৰ পিছত খালি কৰি দিব লাগে আৰু দিলে ভাল হয় আমাৰো সুবিধা হয় সিহঁতকো আকৌ এবাৰ আমি ৰিমাইণ্ডাৰ হিচাপে দিয়া হৈছে গতিকে চবৰ মই এইকেইদিনৰ ভিতৰতে খালি কৰি দিওঁ উল্লেখযোগ্য যে সাংসদ হিচাপে নিৰ্বাচিত হোৱাৰ পিছতে ইতিমধ্যে নতুন দিল্লীত চৰকাৰী আৱাস লাভ কৰিছে সাংসদ প্ৰদান বৰুৱাই ইয়াৰ পিছতো তেওঁ দিছপুৰৰ চৰকাৰী আৱাসটো খালী নকৰাত বিধায়কসকলৰ মাজতো সৃষ্টি হৈছে মিশ্ৰিত প্ৰতিক্ৰিয়াৰ কেমেৰাত বিপুল কলিতাৰ সৈতে মুন গোস্বামী DY 365